Hello everyone. So আজি আমি এই বাতৰি বিশ্লেষণত 30 আৰু 31 জুলাই অসম ট্ৰিবিউন নিউজ পেপাৰ যিবোৰ ইম্পৰ্টেণ্ট আৰ্টিকেলছ বা নিউজ এডিটৰিয়েল আছিল সেইবোৰত আমি ডিছকাছ কৰিম হ'ব। সো এতিয়া দেৰি নকৰি আমি ষ্টাৰ্ট কৰোঁ বাতৰি বিশ্লেষণ অফ 31 জুলাই। সো আমি পাঁচটা ইম্পৰ্টেণ্ট আৰ্টিকেল বা নিউজ দেখা পোৱা গৈছিল তোমাৰ 30 আৰু 31 জুলাই দিনাখন। সো সেইটো হৈছে তোমাৰ ফাৰ্ষ্ট হৈছে আসাম লেজিসলেটিভ এছেম্বলি যে পাঁচটা ইম্পৰ্টেণ্ট বিল ইন্ট্ৰডিউস কৰা হৈছে। সেকেন্ড হৈছে ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেট মেনুফেকচাৰিং স্কিম যেটো সেন্ট্ৰেল গভৰ্নমেণ্টৰ স্কিম হয়। লগতে থাৰ্ডটো হৈছে মিজোৰাম কনষ্টিটিউট ফাৰ্ষ্ট ষ্টেট হিউমেন ৰাইট কমিশ্যন মিজোৰামে প্ৰথম ষ্টেট হিউমেন ৰাইট কমিশ্যনটো কনষ্টিটিউট কৰিছে। আৰু লগতে নাগালেণ্ড গভৰ্ণৰ যিজন এটা ৰিচেণ্টলি মিটিং হৈছিলে নাগালেণ্ডত যিটো AGM মিটিং হৈছিলে। চ' তাত ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি ইম্পৰ্টেঞ্চ আৰু তাৰ হাইলাইটটো কৈছে নাগালেণ্ড গভৰ্ণৰে। চ' এইটোৰ ওপৰত অলপ ডিছকাছ কৰিম। লাষ্ট হৈছে ষ্টুডেণ্ট প্ৰটেষ্ট এণ্ড ডেম'ক্ৰেটিক পাৰ্টিচিপেশ্যন ইন ইণ্ডিয়া। এতিয়া ৰিচেণ্টলি যিবোৰ নিট প্ৰটেষ্ট হ'ল তাৰ ইম্পেক্টত যিটো এণ্টি পেপাৰ লিক বিল আহিল চ' সেইটোৰ ওপৰত অলপ ডিছকাছ কৰিম। চ' চোৱা ইয়াত ষ্টুডেণ্ট প্ৰটেষ্টৰ ৰোল কিমান আছে আমাৰ হিষ্ট্ৰীত চাব লাগিব। ইণ্ডিপেণ্ডেঞ্চৰ আগত কি ৰোল আছিল ষ্টুডেণ্ট প্ৰটেষ্টৰ আৰু লগতে ইণ্ডিপেণ্ডেঞ্চৰ পাছত কি তোমাৰ তেনেকৈ টাইপৰ ষ্টুডেণ্ট প্ৰটেষ্ট আহিলে ষ্টুডেণ্ট প্ৰটেষ্টৰ ইম্পৰ্টেঞ্চ কিমান আছে চ' সেইটোৰ বিষয়ে আমি জানিম হ'ব। চ' প্ৰথম আৰ্টিকেললৈ মুভ কৰোঁ। ফাৰ্ষ্ট আৰ্টিকেল ইজ অফ that আসাম বিল য'ত পাঁচটা নতুনকৈ বিল পাছ কৰা হৈছে হয়। প্ৰথমটো চাবা আসাম ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল বিল 2026 সেইটো কি কৈছে তোমাৰ এটা কাউন্সিল ৰিকনষ্টিটিউট কৰা গৈছে আৰু লগতে PM উষা এলিজিবল হয়। চ' এইটো ডিটেইলছো জানিব হ'ব। আসাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এমেণ্ডমেণ্ট বিল 2026 য'ত হেৰিটেজ চাইটবোৰ প্ৰটেক্ট কৰা যাব। 3 নম্বৰ হৈছে ৰেজিষ্ট্ৰেশ্যন আসাম এমেণ্ডমেণ্ট বিল 2026 য'ত প্ৰপাৰ্টি ডকুমেণ্ট ৰেজিষ্ট্ৰেশ্যন ইম্প্ৰুভ কৰা যাব। ফ'ৰ্থ হৈছে ইণ্ডিয়ান ষ্টাম্প আসাম এমেণ্ডমেণ্ট বিল 2026 য'ত ষ্টেম্প ডিউটি প্ৰভিজন ইম্প্ৰুভ আপডেট কৰা গৈছে। লাষ্ট হৈছে আসাম ফিক্সেশ্যন অফ চিলিং অন লেণ্ড হোল্ডিং এমেণ্ডমেণ্ট বিল 2026 that improves the land management and regulation অলপ ডিটেইলছো চাওঁ বস্তু ৰাইট। চ' প্ৰথমটো হৈছে আসাম ষ্টেট হায়াৰ এডুকেশ্যন বিল 2026 তাত কি কৈছে চোৱা ৰিকনষ্টিটিউটেড দ্য আসাম ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল ৰিপ্লেচ কৰিছে কাক দ্য আসাম ষ্টেট হায়াৰ এডুকেশ্যন কাউন্সিল এক্ট 2023 চ' এইটো মন কৰিবা এক্সামত আহিব পাৰে। আৰু ইয়াৰ এইমছটো কি আছে ইয়াৰ পাৰ্পাছটো কি হয় এইটো চাবা টু ষ্ট্ৰেংথেন দ্য গভৰ্নেন্স কোঅৰ্ডিনেশ্যন এণ্ড কোৱালিটি ইন হায়াৰ এডুকেশ্যন মানে তোমাৰ যিবোৰ গ্ৰেজুৱেশ্যন হ'ব পাৰে বা তোমাৰ ধৰি লোৱা 12+ হ'ব পাৰে চ' সেইবোৰ ইম্পৰ্টেণ্ট হয় তোমাৰ। যদি পাৰ্পাছটো কওঁ যিবোৰ তোমাৰ এলিজিবিলিটি ৰিকুৱাৰমেণ্ট আছে নহয় ফৰ ৰিচিভিং দ্য ফাণ্ড আণ্ডাৰ প্ৰধানমন্ত্ৰী উচ্চতৰ শিক্ষা অভিযান সেইটো ইম্পৰ্টেণ্ট হয় PM উষা। চ' তোমালোকৰ ADRE DME DHS এইবোৰ স্পেচিফিক এক্সামত নহয় যিটো 1 ডে এক্সাম থাকে তাত তোমাৰ এইকেইটা ফুল ফৰ্ম সুধিব পাৰে যে PM উষা ষ্টেণ্ড ফৰ হোৱাট বুলিকৈ সুধিব পাৰে। চ' এইকেইটা তোমালোকে নিজৰ যদি নোট ডাউন কৰিছা নিজৰ কপিত তে ভালকৈ লিখি ল'বা বস্তুবোৰ হা। চ' PM উষা ফুল ফৰ্ম হৈছে প্ৰধানমন্ত্ৰী উচ্চতৰ অভিযান PM উষা স্কিম ৰাইট। যদি এই স্কিমটোৰ বিষয়ে অলপ জানিব হ'লে চাওঁ আহক। ফাৰ্ষ্টটো হৈছে এইটো এটা চেণ্ট্ৰেল স্পন্সাৰ স্কিম হয় এইটো মন কৰিবা চেণ্ট্ৰেল স্পন্সাৰ স্কিম হয়। যদি নেক্সটটো চাওঁ মন কৰিবা এইটো বস্তু চেণ্ট্ৰেল স্পন্সাৰ স্কিম আৰু কোনটো মিনিষ্ট্ৰী আণ্ডাৰ আছে মিনিষ্ট্ৰী অফ এডুকেশ্যনৰ আণ্ডাৰত আছে। আৰু যদি কওঁ মই ইয়াৰ প্ৰিডিচাৰ ইয়াৰ আগৰ কি স্কিম আছিলেনো চ' ইয়াৰ আগৰ যিটো স্কিম আছিলে তাৰ নাম আছে তোমাৰ ৰাষ্ট্ৰীয় উচ্চতৰ ৰুচা বুলি কওঁ আমি RUSA ৰুচা ৰাষ্ট্ৰীয় উচ্চতৰ শিক্ষা অভিযান যিটো তোমাৰ 2013 চনত অৰিজিনেলি লঞ্চ হৈছিল এইটো লিখি ল'বা তোমালোকৰ নোটছ আৰু যদি কওঁ ফ'কাছ যিটো এই স্কিমটো মেইন ফ'কাছ আছে জানা কিহত ষ্টেট ইউনিভাৰ্চিটি আৰু কলেজত আছে কামবোৰ ষ্টেট ইউনিভাৰ্চিটি প্লাছ কলেজত ঠিক। আৰু যদি কওঁ এইটোতো ইয়াত লিখা আছে ইটছ প্ৰমোট মাল্টিডিচিপ্লিনাৰী এডুকেশ্যন নেশ্যনেল এডুকেশ্যন পলিচি 2020 ইণ্টিগ্ৰেট আছে। আৰু যদি অবজেক্টিভ কওঁ এক্সেছ টু কোৱালিটি হায়াৰ এডুকেশ্যন গভৰ্নেন্স আৰু ইনষ্টিটিউচনেল অট'নমি এনহেঞ্চ কৰিবৰ কাৰণে লগতে ৰিচাৰ্চ ইন'ভেশ্যন এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্ট্ৰেংথেন কৰিবৰ কাৰণে এইটো বহুত ইম্পৰ্টেণ্ট স্কিম হয় ঠিক। ছেকেণ্ড বিল শুনিবা আসাম লেণ্ড এণ্ড ৰেভিনিউ এমেণ্ডমেণ্ট বিল 2026 চ' এইটো অবজেক্টিভ কি আছে প্ৰথমত চাব লাগিব যে বিলটো আনিছে কিহৰ কাৰণে যিটো আসামৰ এনচিয়েণ্ট কালচাৰেল আৰু হিষ্টৰিকেল আৰু ৰিলিজিয়াছ হেৰিটেজ চাইট আছে তাক প্ৰমোট কৰিবৰ কাৰণে প্ৰমোট ইন দ্য চেন্স অফ প্ৰটেকশ্যন দিবৰ কাৰণে কি প্ৰভিজন আছে
5 কিলোমিটাৰ ৰেডিয়াছ যেতিয়া 5 কিলোমিটাৰ ৰেডিয়াছ কথা কৈ আছে মানে তুমি এই 5 কিলোমিটাৰ যিবোৰ ৰেডিয়াছৰ আণ্ডাৰ সাপোজ এটা আইকনিক হেৰিটেজ আছে সাপোজ ধৰি লোৱা এ নামৰ আইকনিক হেৰিটেজ আছে সো এই 5 কিলোমিটাৰ এৰিয়া তুমি সেই মাটি কিনিব নোৱাৰা 5 কিলোমিটাৰ ভিতৰত এই মাটি কিনিব নোৱাৰা তুমি যদি তুমি তাত এটলিষ্ট কমছে 75 বছৰ বয়স মানে 75 বছৰৰ পৰা তুমি তাত বাস লৈ আছা তেতিয়া পাৰিবা কিন্তু নতুনকৈ তুমি মাটি কিনিব নোৱাৰিবা এইটো মন কৰিবা এই দুটা ইম্পৰ্টেণ্ট প্ৰভিজন আছে আৰু যদি কওঁ কোনোবা এটা ইলিগেল এনক্ৰ'চমেণ্ট আছে সেই বস্তুটো এই এৰিয়াটোৰ পৰা ৰিমুভ কৰা যাব ঠিক যেটো আমাৰ সিএম ছাৰে কৈছে যে এই লটো বেসিক্যালি ৰিলিজন কাষ্ট বা কমিউনিটি ধৰি কোৱা নাই ইটস এপ্লাইজ টু অল দ্য সিটিজেন অফ অল সিটিজেন্স ঠিক হৈছে এইটো নেক্সটটো চোৱা যদি আমি কৈছোঁ হেৰিটেজ প্ৰটেকশ্যন দিম সো আমি জানিব লাগিব একচুৱেলি আইকনিক হেৰিটেজ ইনষ্টিটিউশ্যন কি হয় না যোনবোৰ ইনষ্টিটিউশ্যন বা ষ্ট্ৰাকচাৰ এটলিষ্ট 250 ইয়াৰ অল্ড কমছে 250 ইয়াৰ অল্ড হ'ব লাগিব আৰু লগতে আৰ্কিঅলজিকেল হিষ্টৰিকেল এস্থেটিক কালচাৰেল আৰু ৰিলিজিয়াছ ছিগনিফিকেঞ্চ থাকিব লাগিব ৰিফ্লেক্টিং দ্য আছাম ছ'চিঅ' কালচাৰেল হেৰিটেজ এই কথাটো মন কৰিবা কাৰণ চোৱা আইকনিক হেৰিটেজ ইনষ্টিটিউশ্যনৰ ডেফিনেশ্যন যেতিয়া তোমালোকে মেইনছত লিখিবা নহয় এনেকৈ লিখিব লাগিব একজেক্ট কাৰণ চোৱা এইবোৰ বস্তু ডেফিনেশ্যন প্ৰপাৰ থাকে তুমিতো মনত ৰাখিব লাগিব যদি মেইনছ দি আছা এই বস্তুটো ভালকৈ নিজৰ নোটডাউনত লিখি লোৱা আৰু যদি কওঁ এই মেজৰ হেৰিটেজ যিটো আইনৰ মতে কভাৰ কৰা আছে কি আছে চোৱা বৰপেটা সত্ৰ মাজুলী সত্ৰ আৰু ভট্টদেৱ থানত হৈছে এইটো ক'ব গ'লে ঠিক চ' এইটো ইম্পৰ্টেণ্ট আছিলে আৰু যদি আমি নেক্সট তোমাৰ তিনিখন বিল আছে যদি চমুকৈ চাওঁ প্ৰথমটো হৈছে ৰেজিষ্ট্ৰেশ্যন আছাম এমেণ্ডমেণ্ট বিল তাত কি হৈছে এমেণ্ড কৰা গৈছে ৰেজিষ্ট্ৰেশ্যন ৰিলেটেড লছবোৰ তেতিয়া কি হ'ব ৰেজিষ্ট্ৰেশ্যন অফ প্ৰপাৰ্টি এণ্ড ডকুমেণ্টছবোৰ অলপ ভাল হ'ব মানে তোমাৰ অলপ লেক যিবোৰ থাকে ৰেড টেপিজম থাকে সেইটো কমিব লাগে একচুৱেলি ইণ্ডিয়ান ষ্টাম্প আছাম এমেণ্ডমেণ্ট বিল 2026 য'ত তোমাৰ ষ্টাম্প আৰু ৰেজিষ্ট্ৰেশ্যন ডিউটি যিটো আছে নহয় তোমাৰ সেইটা অলপ বিষয় প্ৰভিজন এড কৰিছে লগতে লেণ্ড চিলিঙৰ যিটো বিল আনিছে তাত তোমাৰ ৰেজিষ্ট্ৰেশ্যন আৰু তোমাৰ মেনেজমেণ্টটো অলপ ভাল কৰিছে চিলিংছৰ ৰিগাৰ্ডিং চ' এইকেইটা তোমাৰ আছিল ইম্পৰ্টেণ্ট বিল তোমালোকে এক্সাম পাৰ্চপেক্টিভ বা প্ৰিলিমছৰ পৰা ইম্পৰ্টেণ্ট হয় লেকিন চবতছে ইম্পৰ্টেণ্ট আছিল এইটো তোমাৰ আছাম লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন এমেণ্ডমেণ্ট বিল 2026 তোমাৰ মেইনছত অহা বহুত চান্সেছ আছে এই কুৱেশ্যনটো তোমালোকে ভালকৈ চাবা এইটো বস্তুটো হ'ব চ' নেক্সট আমি আৰ্টিকেললৈ মুভ কৰোঁ সেইটো হৈছে তোমাৰ ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেট মেনুফেকচাৰিং স্কিম এই স্কিমটোৰ বিষয়ে আমি জানিব লাগিব ৰাইট আৰু কোন স্কিমৰ কাৰ আণ্ডাৰত আছে মিনিষ্ট্ৰী অফ হেভি ইণ্ডাষ্ট্ৰী 6000 MTPA টাৰ্গেট চোৱা এতিয়া MTPA মানে কি হৈছে জানা MTPA হৈছে তোমাৰ মেট্ৰিক টন পাৰ এনাম ইয়াৰ MTA ফুল ফৰ্ম হৈছে মেট্ৰিক টনছ পাৰ এনাম চ' MTPA হৈছে এইটো বস্তু আৰু যদি কওঁ ইয়াৰ যদি মই কওঁ যে বেচিক্স মিনিং কি হ'ব যে এবছৰত কিমানটা কোৱান্টিটি প্ৰডিউচ হৈছে 1 ইয়াৰত কিমানটা কোৱান্টিটি প্ৰডিউচ হৈছে বা ধৰি লোৱা তোমাৰ প্ৰচেছ হৈছে সেইটো কয় MTA মেট্ৰিক টন পাৰ এনামত হয় চ' এইটো স্কিমটোৰ বিষয়ে জানি লওক কি আছে ইম্পৰ্টেণ্ট আৰ্টিকেল চ' প্ৰথমতে আমি জানিব নিউজত কি আছিল ৰাইট মিনিষ্ট্ৰী অফ হেভি ইণ্ডাষ্ট্ৰিজ এক্সটেণ্ডেড দ্য ডেডলাইন কিহৰ কাৰণে গ্ল'বেল টেণ্ডাৰ আণ্ডাৰ দ্য স্কিম টু প্ৰমোট দ্য মেনুফেকচাৰিং অফ চিণ্টাৰ্ড ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেট যেটা স্কিম আছিলে যেটো মেনুফেকচাৰিং অফ চিণ্টাৰ্ড ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেটৰ বিষয়ে অলপ প্ৰমোশ্যন আছিলে তাক গ্ল'বেল টেণ্ডাৰ ওলাইছিলে সেই টেণ্ডাৰৰ ডেডলাইনটো বঢ়াই দিয়া গ'ল কেতিয়ালৈকে ৰ'বা বঢ়াই দিয়া গ'ল তোমাৰ 12 আগষ্টলৈকে আৰু টেকনিকেল বিড মানে অপেনিং ডেট আছিলে তোমাৰ 13 আগষ্টত হ'ব এইটো বিডটো চ' নেক্সট 13 আগষ্টত বিডটো ষ্টাৰ্ট হ'ব চ' আগতে তোমাৰ 29 জুলাই আছিলে এইটো বঢ়াই দিয়া গ'ল আৰু ৰাজস্থান বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ষ্টেট টু এক্সিকিউট এন এক্সপ্ল'ৰেশ্যন লাইচেঞ্চ ফৰ ৰেয়াৰ আৰ্থ এলিমেণ্ট এইটো মন কৰিবা ৰাজস্থান প্ৰথম এখন ৰাজ্য হয় যোনটো তোমাৰ এক্সপ্ল'ৰেশ্যন লাইচেঞ্চ অফ ৰেয়াৰ আৰ্থ এলিমেণ্টটো এক্সিকিউট কৰিছে ইনে চমু এই স্কিমটো মিনিষ্ট্ৰী অফ হেভি ইণ্ডাষ্ট্ৰী আণ্ডাৰত আছে আমি জানিলোৱে 6000 মেট্ৰিক পাৰ টাইম ইণ্টিগ্ৰেটেড উইথ ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেট আছে ৰাইট চ' এতিয়া চোৱা এই স্কিমটো অবজেক্টিভ জানিব লাগিব ফাৰ্ষ্ট অফ অল অবজেক্টিভ কি আছে আৰু কি ইনচেণ্টিভ আৰু চিলেকশ্যন দিয়া গৈছে সেইটো জানিব লাগিব প্ৰথম অবজেক্টিভ চোৱা এই স্কিমটো ইম্পৰ্টেণ্ট কি হয় বেচিকেলি ডমেষ্টিক মেনুফেকচাৰিং ইক'চিষ্টেম উইথ ৰেয়াৰ আৰ্থ মেগনেট যিটো ৰেয়াৰ আৰ্থ মেগনেট আছে নহয় ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেট যিটো আমি কৈ আছোঁ সেইটো একচুৱেলি বিষয়ে ক'ব গ'লে
এই ডমেষ্টিক মেনুফেকচাৰিং বঢ়াবৰ কাৰণে এই স্কিমটো প্ৰমোট কৰিছে আৰু লগতে যিটো আমি ৰেয়াৰ আৰ্থবোৰ চাইনাৰ পৰা ইম্পৰ্ট কৰোঁ স্পেচিয়েলি সেইটো ৰিডিউচ কৰিবৰ কাৰণে যদি আমি নিজৰ দেশতে বনাব পাৰোঁ বাহিৰৰ পৰা আনিব দৰকাৰেই নাই তোমাৰ ক'ব গ'লে আৰু যদি চেল্ফ ৰিলায়েঞ্চ কথা কম যে আমি চেল্ফ ৰিলায়েঞ্চ এটা প্ৰমোট কৰিম ইন ক্ৰিটিকেল মিনাৰেল এডভান্স মেনুফেকচাৰিং চোৱা ইনচেণ্টিভ কি দিছে কেপিটেল ছাবচিডি প্ৰভাইড কৰিছে চেল্ছ লিংক ইনচেণ্টিভ প্ৰভাইড কৰিছে অনলাইন বিডিং বাই CPP 2 ষ্টেজ টেকনিকেল আৰু ফাইনেন্সিয়েল বিড হয় ঠিক চ' এইকেইটা বস্তু মন কৰিবা এতিয়া চোৱা মেনুফেকচাৰিং ভেলু চেইনটো কেনেকৈ প্ৰমোট হ'ব জানানে ছাপ'জ এইটো এটা এলিমেণ্ট হয় নিঅ'ডেমিনিয়াম পাৰ্চোডিমিনিয়াম ঠিক অক্সাইড এইটো বৰ জটিল নামো এইটো নিঅ'ডাইমিনিয়াম পেৰাচিঅ'ডাইমিয়াম অক্সাইড সেইটো বস্তুটো মেগনেটিক এল' হয় তাক মেগনেটিক পাউডাৰৰ ওপৰত ভাঙি দিব ছাপ'জ আছে নহয় তাক সৰু সৰু পাউডাৰত ভাঙি দিব আৰু সেই বস্তুটো হিট কৰি কিনে তোমাৰ চিন্টাৰ্ড ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেট এটা ফিনিছ প্ৰডাক্ট বনোৱা যাব চ' এতিয়া ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেট হৈছে তোমাৰ ষ্ট্ৰংগেষ্ট পাৰ্মানেণ্ট ইন দ্য ৱৰ্ল্ড যদি কওঁ আমি চুম্বুক গম পাওঁ ৰাইট কিছুমান চুম্বুক টাইপ টেম্পৰেৰী থাকে এটা পাৰ্মানেণ্ট থাকে যদি পাৰ্মানেণ্ট কথা কওঁ তেতিয়া আমি বস্তুটো সৰু এলিমেণ্টৰ পৰা বহুত ডাঙৰ এটা ষ্ট্ৰং মেগনেটিক পাওঁ আৰু যদি চবতছে কমন টাইপ হৈছে নিঅ'ডেমিনিয়াম আইৰণ বৰণ এইটো মনত কৰিবা তোমালোকৰ APSC ডিপাৰ্টমেণ্টেল এক্সামত এনেকুৱা টাইপ কুৱেশ্যন আহিব যিটো ষ্ট্ৰংগেষ্ট কমাৰ্চিয়েলি এভেইলেবল পাৰ্মানেণ্ট মেগনেট হয় এই মেগনেটৰ নামটো মনত ৰাখিবা NDFB মেগনেট ৰাইট এতিয়া চোৱা আৰু এটা আছে চেমেৰিয়াম কোবাল্ট এইটো মন কৰি দুটা বস্তু মন কৰিবা এই দুটা আৰু যদি ৰেয়াৰ কি আৰ্থ এলিমেণ্ট কওঁ নিঅ'ডাইমিনিয়াম প্ৰেচিঅ'ডাইমিয়াম আৰু ডাইচপ্ৰচিয়াম টাৰ্বিয়াম TB চ' এই চাৰিটা ইম্পৰ্টেণ্ট আছে আৰু দুটা মনত ৰাখিবা যদি ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট এপ্লিকেশ্যনটো চাওঁ প্ৰথমটো হৈছে ইলেক্ট্ৰিক ভেহিকেলত ইউজ হয় উইণ্ড টাৰ্বাইনত ইউজ হয় ৰবটিক্সত ইউজ হয় কনজিউমাৰ ইলেক্ট্ৰনিক্সত ইউজ হয় মোবাইল ফোনছ ইণ্ডাষ্ট্ৰিয়েল অট'মেশ্যন মেডিকেল ডিভাইচ MRIত হয় ডিফেন্স ইকুইপমেণ্ট এৰ'স্পেচ আৰু হাৰ্ড ডিস্ক ড্ৰাইভত ইউজ হয় চ' এইকেইটা এপ্লিকেশ্যন তোমালোকৰ মেইনছৰ পাৰ্চপেক্টিভত বহুতেই ইম্পৰ্টেণ্ট আছে নোট ডাউন কৰি ল'বা নেক্সট আছে যে ৰেয়াৰ আৰ্থ পাৰ্মানেণ্ট মেগনেট কিয় ইমান ইম্পৰ্টেণ্ট আছে হয় প্ৰথমটো আছে ইকনমি পাৰ্চপেক্টিভ চাওঁ ক্লিন এনাৰ্জি প্ৰমোট কৰে ইলেক্ট্ৰিক ভেহিকেল ইক'চিষ্টেম প্ৰমোট কৰে ছাপৰ্ট কৰে আৰু লগতে ডমেষ্টিক মেনুফেকচাৰিং আণ্ডাৰ দ্য মেক ইন ইণ্ডিয়া ইনিচিয়েটিভত বুষ্ট কৰিব ৰাইট যদি ষ্ট্ৰেটেজিকেলি চাওঁ তেতিয়া হ'ব ডিফেন্স টেকন'লজিৰ কাৰণে বহুতে খুবেই মানে ইম্পৰ্টেণ্ট হয় লগতে ইম্পৰ্টছবোৰ ৰিডিউচ হ'ব আৰু লগতে ছাপ্লাই চেইন ৰেজিলিয়েঞ্চটো ষ্ট্ৰেংথেন কৰিব এনভাইৰমেণ্টেল পাৰ্চপেক্টিভত এইটো এক টাইপৰ ৰিনিউৱেবল এনাৰ্জি টেকন'লজি হয় এনাৰ্জি এফিচিয়েঞ্চি বঢ়াব আৰু লগতে নেট জিৰ' গ'ল যিটো আমাৰ অসমৰ ইণ্ডিয়াৰ আছে 2070 ৰাইট 2070লৈকে আমি চাগে পাৰ কৰিব লাগে ৰাইট ইণ্ডিয়াৰ নেট জিৰ' গ'লটো কেতিয়া আছে সেইটো অলপ কমেণ্টত লিখি জনাই দিবা হ'ব তোমালোকৰ এটা সৰু কুৱেশ্যন এটা দিছোঁ কোনটো চনলৈকে ইণ্ডিয়া নেট জিৰ' গ'ল এচিভ কৰিব হ'ব চোৱা ৰেয়াৰ আৰ্থ এলিমেণ্ট 17টা মেটেলিক এলিমেণ্ট আছে সেইকেইটা আছে নাম আছে পঢ়ি ল'বা এবাৰ জাষ্ট গ' থ্ৰু কৰিবা ইম্পৰ্টেণ্ট আছে স্কেণ্ডিনিয়াম আৰু ইট্ৰিয়াম আছে এই দুটা ইম্পৰ্টেণ্ট হয় তোমালোকে বেছিক ফিজিক্সত যদি পঢ়িবা এইকেইটা বেছিক ইউজ হয় যদিও আমি গ্ৰেজুৱেশ্যন কৰিছিলোঁ ফিজিক্সত এইবোৰ আমাৰ মনত ৰাখিবলগীয়া হৈছিলে ত' যিহেতু তোমালোকে APSC বা সৰু এনে কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছা জাষ্ট নামকেইটা এবাৰ চাই লোৱা লেকিন ইম্পৰ্টেণ্ট এই দুটা আছে সেইটোৰ ওপৰত অলপ চাই ল'বা বেছিকৈ ঠিক এতিয়া চোৱা ৰাজস্থানে যিটো এক্সপ্ল'ৰেশ্যন লাইচেঞ্চ পাইছে লোকেশ্যনটো চোৱা বালোত্ৰা যোধপুৰ ডিষ্ট্ৰিক্ট আৰু কি মিনাৰেল আইডেণ্টিফাই কৰিছে চোৱা লেন্থেনিয়াম চিৰিয়াম প্ৰেচিঅ'ডিমিয়াম নিঅ'ডিমিয়াম ঠিক এইকেইটা মন কৰিবা এই চাৰিটাক ৰাজস্থানে হেৰি কৰিছে আইডেণ্টিফাই কৰিছে মিনাৰেলছ যদি প্ৰথম ষ্টেট ৰাজস্থান পঢ়িলোঁ হয় এক্সাম পাৰ্চপেক্টিভ বা আৰু যদি কওঁ এক্সপ্ল'ৰেশ্যন যিটো মই কৈছোঁ ৰাজস্থান এক্সপ্ল'ৰেশ্যন লাইচেঞ্চ আছে তাৰ মিনিংটো কি চোৱা এক্সপ্ল'ৰেশ্যনত কি হয় যেতিয়া কোনোবা এটা কোম্পানীয়ে কণ্ডাক্ট কৰে কি কৰে ডিটেইল এক্সপ্ল'ৰেশ্যন অফ ডিপ চিটেড এণ্ড ক্ৰিটিকেল মিনাৰেল যদি ছাপ'জ ধৰি লোৱা মাটিত একদম তলত কিবা আছে বোলে এটা কোম্পানীয়ে এক্সপ্ল'ৰ কৰিব প্ৰথমত মানে এইটো পাৰ্মিশ্যন ল'ব লাগিব চৰকাৰৰ পৰা যে মই এটা মিনাৰেলৰ এটা চ'ৰ্চ পাইছোঁ তাক মই এক্সপ্ল'ৰ কৰিব বিচাৰিছোঁ তাত কি আছে নাই চ' এক্সপ্ল'ৰেশ্যন লাইচেঞ্চটো প্ৰভাইড কৰিছে আৰু ইণ্ট্ৰডিউচ কিহৰ আণ্ডাৰত কৰিছে মাইন্স এণ্ড মিনাৰেল এণ্ড ডেভেলপমেণ্ট ৰেগুলেশ্যন এক্ট 2023 মাইন্স এণ্ড মিনাৰেল ডেভেলপমেণ্ট এক্ট 2023 এইটো বহুত ইম্পৰ্টেণ্ট হয় যদি মই কওঁ এই এমেণ্ডমেণ্ট যিটো আনিছে নহয় একচুৱেলি লাষ্ট এমেণ্ডমেণ্ট আছিল কেতিয়া জানানে 1957ত ইয়াৰ 1957ৰ লাষ্ট এমেণ্ডমেণ্ট আছিল এইটোৰ ওপৰত য'ত তোমাৰ ক্ৰিটিকেল ষ্ট্ৰেটেজিক মিনাৰেলৰ ওপৰত এক্সপ্ল'ৰেশ্যনৰ ওপৰত অলপ আইন কানুনবোৰ অলপ ভাল কৰিছে ঠিক আৰু ইয়াত চোৱা ইয়াত মেইনলি ক'ব গ'লে 24টা ক্ৰিটিকেল মিনাৰেলছ আৰু
ষ্ট্ৰেটেজিক আছে 2023 চনৰ যিটো এমেণ্ডমেণ্ট আনিছে ঠিক আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওচৰত পাৱাৰ আছে মেইনলি ক'ব গ'লে এই প্ৰভিজন থ্ৰু দি এক্সপ্লৰেশ্যন লাইচেন্সটো উলিয়াইছিলে এইটো মন কৰিবা চ' ক্ৰিটিকেল মিনাৰেল এইকেইটা আছে লিথিয়াম কোবাল্ট নিকেল গ্ৰেফাইট ৰেয়াৰ আৰ্থ এলিমেণ্টছ এইকেইটা ইম্পৰ্টেণ্ট কিছুমান আছে এইটা মন কৰিবা চোৱা এতিয়াতো গম পালোঁ যে চেলেঞ্জেছ থাকিবই হয়নে কিবা এটা স্কিম যদি প্ৰমোট কৰিছে য'ত এক্সপ্লৰেশ্যন লাইচেন্স মানে এটা কোম্পানীয়ে খানি চাব যে ক'ত কি মিনাৰেলছ আছে তেতিয়া চেলেঞ্জেছটো থাকিব চ' ফাৰ্ষ্ট যেতিয়া আমি কাণ্ট্ৰি পাৰ্চপেক্টিভ পৰা চাওঁ চ' প্ৰথম চেলেঞ্জ আছে যে ইম্পৰ্ট ডিপেণ্ডেঞ্চিত আমি বহুত বেছি আছোঁ চাইনাৰ ওপৰত আৰু লগতে ডমেষ্টিক প্ৰচেছিং আৰু ৰিফাইনিংটো বহুতে কম আছে আৰু এনভাইৰমেণ্টেল কষ্ট অফ এট্ৰেকশ্যন ইজ মাছ হায়াৰ দেন দ্য আদাৰ কাণ্ট্ৰি অলছ' য'ত তোমাৰ টেকন'লজিকেল গেপ ইজ দ্য ওৱান অফ দ্য ক্ৰিটিকেল ওৱান এতিয়া টেকন'লজিকেল যুগত তুমি যদি টেকন'লজিকেল গেপ থাকে যিবোৰ কিছুমানে আমি চাইণ্টিফিক ডেভেলপমেণ্টত তেতিয়া বহুত দিগদাৰ হয় আৰু এক্সপ্ল'ৰেশ্যন আৰু মাইনিঙত বহুতে দীঘল টাইমিং এটাও লাগে ইনফেক্ট চ' সেইটো কাৰণে গভৰ্ণমেণ্টে কিছুমান ইনিচিয়েটিভ লৈছে যেনেকৈ নেশ্যনেল ক্ৰিটিকেল মিনাৰেল মিছন স্কিম টু প্ৰমোট দ্য মেনুফেকচাৰিং অফ দিছ is the scheme okay auction of critical mineral blocks exploration license regime under the MMDR amendment 2023 আৰু লগতে PLI স্কিম ফৰ এডভান্স মেনুফেকচাৰিং প্ৰভাইড কৰিছে যদি ৱে ফৰ্ড আহে তোমালোকে এনচাৰ ৱে ফৰ্ড এইটো লিখিব পাৰিবা কিছুমান পইণ্টছ আছে লগতে এইটো লিখিব পাৰিবা যে প্ৰমোট আত্মনিৰ্ভৰ ভাৰত ইন ক্ৰিটিকেল টেকন'লজিজ ৰিডিউচ ষ্ট্ৰেটেজিক ডিপেণ্ডেন্স ছাপোৰ্ট ক্লিন এনাৰ্জি ইলেক্ট্ৰিক মবিলিটি ষ্ট্ৰেংথেন দ্য ডমেষ্টিক মেনুফেকচাৰিং গ্ল'বেল ক্ৰিটিকেল মিনাৰেল ভেলু চেইনৰ নিজৰ পজিশ্যনটো ভাল কৰিব লাগে চ' এইকেইটা কিছুমান ইম্পৰ্টেণ্ট মেইনছ পাৰ্চপেক্টিভ আছে তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা এই পেজটো যিটো এনচাৰ লিখিবলৈ সুবিধা হ'ব আৰু যদি প্ৰিলিমছ পাৰ্চপেক্টিভ পৰা এই চব বস্তু ডিছকাছ কৰিলোঁ অলৰেডি ৰেয়াৰ আৰ্থ এলিমেণ্ট 17টা আছে 15টা লেন্থেনাইট আছে লগতে স্কেণ্ডিনিয়াম আৰু ইট্ৰিয়াম আছে এইটো মন কৰিবা আৰু এক্সপ্ল'ৰেশ্যন লাইচেন্স ইণ্ট্ৰডিউচ কি আণ্ডাৰত কৰিছে এইটো এক্টৰ আণ্ডাৰত কৰিছে এইটো মন কৰিবা আৰু যদি ইয়াৰ আগত কি এক্ট আছিলে 1957ত ছেইম আছিলে তোমাৰ এই এক্টটো আছিলে চ' এইটো মন কৰিবা ছেইম দ্য MMDR Act 1957টো ৰিপ্লেচ কৰি 2023ত এমেণ্ডমেণ্ট আনিছে চ' নেক্সট ইম্পৰ্টেণ্ট নিউজ আৰ্টিকেল আছিল যে মিজোৰাম কনষ্টিটিউট দ্য ফাৰ্ষ্ট ষ্টেট হিউমেন ৰাইট কমিশ্যন যদি মই ষ্টেট হিউমেন ৰাইট কমিশ্যন কথা কওঁ তেতিয়া তোমালোকে জানিব লাগিব এইটো এটা statutory body hai not a constitutional body statutory body means made by law not by constitution right আৰু কি হনত কনস্টিটিউট কৰে protection of human right act 1993 এটো মন কৰিবা ঠিক আৰু এটো বনাইছে কি আন্ডাৰ ডাইৰেকশনত গুৱাহাটী হাই কোৰ্ট ডাইৰেকশন আন্ডাৰ so why in the news most important is newsত কি হৈছিল মিজোৰাম is considered this governor বিজয় কুমাৰ সিং is the governor of মিজোৰাম এটো তোমালোকে নোট ডাউন কৰি লবা এডিআই পার্সপেক্টিভ বহুত ইম্পৰ্টেন্ট আছে Vijay Kumar Singh administered the oath to the chairperson and two member. Eto mon koriba chairperson ura member administer oath kole shapot grohon koile. So eto basically constituted following the direction of the Guwahati High Court in response to a PIL filed by the Jofa Welfare Organization. Hi. So etia gom pabo lagibo je ami janibo lagibo je chairperson kon hoy Justice Marley Wangkuk retired hoy. Former judge of Guwahati High Court and first chairperson of Mizoram State Human Rights Commission hoy. Van Lalen Mao retired Mizoram Judicial Service Officer hoy member ase logote K Lal Nagin Lowa hoy retired IS officer from Agmut cadre so এই দুজন হৈছে অফিচাৰ লেভেলত আসলে যে ৰিটায়াৰ্ড হল অলৰেডি এটা হৈছে তোমাৰ ফৰ্মাৰ জাজ অফ গুৱাহাটী হাই কোৰ্ট জাষ্টিস মুৰলী ভাংকুং ঠিক এইটা মন কৰিবা ওট কোনে দিয়ে গভৰ্ণৰে ঠিক যদি গভৰ্ণৰ ওট দিয়ে সো অবভিয়াসলি গভৰ্ণৰ ৰিমুভ কৰিব এটো মন কৰিবা So, এতিয়া protection of human rights 1993 under dot তোমার chairperson কোন হওয়া পারে এটা condition আছে তোমার a former chief justice or judge of high court হয় member a person with knowledge or practical experience relating to human rights judicial and non judicial হয় যদি functions co state human rights commission কি হয় complaint of human rights violation বোৰ চাই jail visit কৰে detention center or custodial institution visit কৰে লগতে তোমাৰ ভিকটিমক ৰিলিফো প্ৰভাইড কৰে আৰু অৱেৰনেছ এণ্ড এডুকেশ্যন ইনিচিয়েটিভো লয় য'ত ৰিচাৰ্চ এণ্ড এনকাৰেজ দ্য NGOছো কৰে হয় তো পাৱাৰ্ছ কি আছে চিভিল কোৰ্টৰ নিচিনা পাৱাৰ যেনেকৈ উইটনেছক সামন কৰিব পাৰে ডকুমেণ্ট এক্সামিনেশ্যন কৰিব পাৰে এভিডেন্স অন এফিডেভিট কৰিব আনিব পাৰে লগতে পাব্লিক ৰেকৰ্ডৰ ৰিকুৱেশ্যন কৰিব পাৰে চ' এইকেইটা কিছুমান বস্তু আছে চ' দ্য ৰিকমেণ্ডেশ্যন অফ State Human Rights Commission are advisory not legally binding মানে হি জাস্ট ক'ব পাৰিব আমি বাইণ্ডিং কৰাব নোৱাৰিব যে তোক মই এইটো কৈছোঁ তো এইটো কৰিব লাগিব এইটো নহয় জাষ্ট তেওঁ ক'বহে পাৰিব যে এইটো ইছ্যু আছে তোমালোকে এইটো ইনিচিয়েটিভ ল'ব পাৰিবা বাইণ্ডিং নহয় ঠিক আৰু যদি মই কওঁ এই এক্টটো 1993 প্ৰটেকশ্যন অফ হিউমেন ৰাইট এক্ট 1993 যদি কি ফিচাৰ্ছখিনি চাওঁ
এই এক থ্ৰু দি নেশ্যনেল হিউমেন ৰাইট কমিশ্যন বনিল, ষ্টেট হিউমেন ৰাইট কমিশ্যন বনিল, আৰু লগতে হিউমেন ৰাইট কোৰ্ট এই ডিষ্ট্ৰিক্ট লেভেলো ইষ্টাব্লিছ কৰা গ'ল। যদি হিউমেন ৰাইট ডেফিনেশ্যনটো কওঁ, এতিয়া চোৱা বহুত ইম্পৰ্টেণ্ট আছে, মেইনছ পাৰ্চপেক্টিভ পৰা এইটো বহুত ইম্পৰ্টেণ্ট হয় যে হিউমেন ৰাইটৰ ডেফিনেশ্যন যদি কওঁ, ৰাইটছ ৰিলেটিং টু লাইফ, liberty, equality and dignity of an individual granted by the whom? The Constitution of India and international covenants enforceable by Indian courts. এইটো মন কৰিবা, যিবোৰ আমাৰ লাইফ, লিবাৰ্টি বা ইকুৱেলিটি বা ডিগনিটি ৰিলেটেড যিবোৰ ৰাইটছ আছে, যিটো আমাৰ কনষ্টিটিউশ্যন অফ ইণ্ডিয়াও দিয়ে, লগতে ইণ্টাৰনেশ্যনেল কনভেনচেও দিয়ে, আৰু সেইটো বস্তু ইণ্ডিয়ান কোৰ্টে এনফৰ্চেবল, তেতিয়া আমি সেই বস্তুটোক ইণ্ডিয়ান হিউমেন ৰাইট হিচাপে আগবাঢ়িব পাৰিম। যদি হিউমেন ৰাইটছৰ যদি আমি কওঁ কি বেনিফিটছ বা ফাইদা, তেতিয়া হ'ব যে হিউমেন ৰাইটৰ প্ৰটেকশ্যন কৰে ষ্টেটত। কিবা এটা ধৰি লওক ইলিগেল বস্তু হয়, কোনোবা ছাপ'জ ধৰি লওক জুডিচিয়েল কাষ্টডি বা পুলিচ কাষ্টডি মাৰি পেলাই না, চ' সেইবোৰ ক্ষেত্ৰত তোমাৰ এই ষ্টেট হিউমেন ৰাইট কমিশ্যনটো আহে। য'ত ক'ৰবাত ইনজাষ্টিছ হৈছে ৰিলেটেড টু ভিক্টিমছ অফ ৰাইট ভায়লেশ্যন, সেইটো মন কৰিবা। লগতে একাউণ্টেবিলিটি প্ৰভাইড কৰে, যে কোনোবাই কিবা এটা পাব্লিক অফিচাৰ কিবা এটা ষ্টেপ আছে যিটো তোমাৰ খ্যাতি কৰিছে তোমাৰ মানুহৰ আগত, চ' সেই বস্তুৰ বিষয়ে একাউণ্টেবিলিটি প্ৰভাইড কৰিব। আৰু যদি কওঁ যে প্ৰমোট awareness and right based approach to governance, aligns Mizoram with other states having dedicated human rights institutions. So এইকেইটা ইম্পৰ্টেণ্ট বস্তু আছে। প্ৰিলিমছ অফ ফেক্টছৰ পৰা ক'লোৱে, চেয়াৰপাৰ্চন কোন আছে চাই ল'বা, মেম্বাৰ অলৰেডি মই ক'লোৱে, ঠিক সেইটো মন কৰিবা। যদি মেইনছৰ পাৰ্চপেক্টিভ পৰা চোৱা, ইয়াৰ ছিগনিফিকেঞ্চ কি আছে আৰু লগতে চেলেঞ্জেছ কি আছে তোমালোকে নোট ডাউন কৰিব পাৰিবা, ঠিক। চ' চেলেঞ্জেছত মেইন আছে বাইণ্ডিং নহয়, মই কৈছোঁ যে এডভাইজৰী হয়, যে ক'লে মানে সেইটো মানিব, এইটো ইম্পৰ্টেণ্ট নহয়। আৰু লগতে ৰিচোৰ্চেছ ষ্টাফ বহুতে কম আছে, আৰু লগতে এপইণ্টমেণ্ট ইমপ্লিমেণ্টেশ্যনটো বহুত ডিলেকে হয়, এইটো মন কৰিবা, ঠিক। নেক্সট আমি নিউজত আহোঁ যে নাগালেণ্ড গভৰ্ণৰ হাইলাইটছ দ্য ৰোল অফ ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি ইন দ্য 39th AGM মিটিং which is held in Nagaland State Branch, ঠিক। চ' এতিয়া চোৱা, গভৰ্ণৰ নন্দ কিশোৰ যাদৱ এট 39th AGM of Indian Red Cross Society Nagaland State Branch emphasized that greater disaster preparedness, resilience along with the promotion of voluntary blood donation, first aid training expansion কৰিব লাগিব, আৰু কমিউনিটি ৰেজিলিয়েঞ্চো প্ৰভাইড কৰিব লাগিব। চ' এইবোৰ ক্ষেত্ৰত মিটিং এটা হৈছিলে। চ' মই এক্সাম পাৰ্চপেক্টিভ পৰা ইম্পৰ্টেণ্ট কি আছে যে ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি ষ্টাব্লিছ কেতিয়া হৈছিল? 1920। লিগেল বেচিছ ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি এক্ট 1920। হেডকোৱাৰ্টাৰ ক'ত আছে? নিউ দিল্লীত। চ' এইকেইটা কুৱেশ্যন তোমালোকৰ ADRE, DME বা ধৰি লওক APSC যিবোৰ ডিপাৰ্টমেণ্ট এক্সাম আছে এইকেইটাহে। আৰু যদি পেট্ৰনটো কওঁ, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ দ্য পেট্ৰন অফ ইণ্ডিয়ান ৰেড ক্ৰছ ছ'চাইটি, আৰু প্ৰেচিডেণ্ট কোন হয়? তোমাৰ ইউনিয়ন মিনিষ্ট্ৰী ফৰ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ইজ দ্য প্ৰেচিডেণ্ট অফ দিছ ছ'চাইটি। আৰু যদি কওঁ যে পাৰ্ট, কিহৰ পাৰ্ট হয়? ইট ইজ ইণ্টাৰনেশ্যনেল ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰিচেণ্ট মুভমেণ্টৰ পাৰ্ট হয় ক'ব গ'লে। চ' এইটো ইম্পৰ্টেণ্ট আৰ্টিকেল। যদি মই কওঁ ইয়াৰ 7টা ফাণ্ডামেণ্টেল প্ৰিন্সিপল এণ্ড ফাংচনছ আছে, সেইকেইটা কি আছে চোৱা। প্ৰথমটো হৈছে হিউমেনিটি, ছেকেণ্ড ইজ ইম্পাৰ্চিয়েলিটি, থাৰ্ড ইজ নিউট্ৰেলিটি, fourth is independence, fifth is voluntary service, sixth is unity, and seventh is universality. এইটো মন কৰিবা, it is one of the most crucial of all this. আৰু চব এই দুটা বস্তু হৈছে, যদি এই দুটা বস্তু থাকিব তেতিয়া এই 5টা অট'মেটিক থাকিব। যদি ফাংচনছ কথা কওঁ, ডিজাষ্টাৰ ৰিলিফ এণ্ড ৰিহেবিলিটেশ্যন আছে, ব্লাড ডোনেশ্যন ছাৰ্ভিচ প্ৰভাইড কৰে, ফাৰ্ষ্ট এড ট্ৰেইনিং প্ৰভাইড কৰে, হেল্থ এণ্ড হাইজিন এৱাৰনেছ মেইনটেইন কৰে, মেটাৰনেল এণ্ড চাইল্ড ৱেলফেয়াৰ প্ৰমোট কৰে, আৰু লগতে কমিউনিটি ৰেজিলিয়েঞ্চ এণ্ড হিউমেনিটেৰিয়ান এছিষ্টেণ্টো প্ৰভাইড কৰে। চ' আজি আমি এই লাষ্ট আমাৰ যিটো এডিটৰিয়েল আছে সেইটোৰ ওপৰত ডিছকাছ কৰিলোঁ। সেইটো হৈছে ষ্টুডেণ্ট প্ৰটেষ্ট, যিটো নিট প্ৰটেষ্ট হৈছিলে তাৰ এগেইনষ্টত যিটো এণ্টি পেপাৰ লিক বিল আনিছে, সেইটো কিমান ইম্পৰ্টেণ্ট আছে। চ' বিলটোৰ ওপৰত আমি নাযাওঁ, জাষ্ট আমি চাওঁ যে ষ্টুডেণ্ট প্ৰটেষ্টৰ ৰোল কি আছে আমাৰ ডেম'ক্ৰেচিত, আৰু যদি ডেম'ক্ৰেচিত ৰোল আছে আমাৰ ইণ্ডিপেণ্ডেঞ্চৰ আগত কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা আছে, চব গোটেইকেইটা চাম, হ'ব। চ' চোৱা, ষ্টুডেণ্ট মুভমেণ্ট যদি পাৰ্টিচিপেশ্যন হয় কি বস্তু ইনফ্লুৱেঞ্চ কৰিছে, আমাৰ পাষ্টত যদি চাওঁ ফ্ৰীডম ষ্ট্ৰাগলত আহে, এণ্টি কৰাপশ্যন মুভমেণ্টত আমি দেখি পোৱা যাওঁ, আইডেণ্টিটি ৰিজনেল অট'মি আমি ইনফ্লুৱেঞ্চ কৰিব পাৰোঁ, ছ'চিয়েল জাষ্টিছ এণ্ড ইকুৱালিটি প্ৰমোট কৰিব পাৰোঁ, চিটিজেনশ্বিপ এণ্ড কনষ্টিটিউশ্যন ৰাইটৰ ক্ষেত্ৰতো পাৰোঁ, আৰু লগতে একাউণ্টেবিলিটি এণ্ড ৰিক্ৰুটমেণ্ট অফ এক্সাম, যিটো নিটৰ পেপাৰ লিক আছিলে এইটো ক্ষেত্ৰত আছিলে। আৰু যদি প্ৰিলিমছ পাৰ্চপেক্টিভ পৰা তোমালোকে ষ্টুডেণ্ট মুভমেণ্টছ বা ষ্টুডেণ্ট প্ৰটেষ্টৰ বিষয়ে যোৱা, চ' আমাৰ পাষ্টৰ ষ্টুডেণ্ট প্ৰটেষ্ট ক'ত চাইছিলোঁ, নন কঅপাৰেশ্যন মুভমেণ্ট 1922 to 2022 চনলৈকে, 1920 পৰা 22 চনলৈকে হৈছিলে। আৰু মেইন এইম আছিলে বয়কট অফ কলনিয়েল এডুকেশ্যনেল ইনষ্টিটিউশ্যন। ছেকেণ্ড হৈছে চিভিল ডিছঅবিডিয়েঞ্চ 1930, ছল ছাত্যাগ্ৰহ ভাইলেশ্যন অফ কলনিয়েল লছ। থাৰ্ড হৈছে কুইট ইণ্ডিয়া মুভমেণ্ট 1940, ডু অৰ ডাই, আৰু আণ্ডাৰগ্ৰাউণ্ড ৰেজিষ্টেঞ্চ যিটো প্ৰভাইড কৰিছিলে আমাৰ ফ্ৰীডম ফাইটাৰ, সেইবোৰ ইম্পৰ্টেণ্ট আছে ষ্টুডেণ্ট ছাইডৰ পৰা।
পোষ্ট ইণ্ডিপেণ্ডেঞ্চ যেতিয়া হ'ব চ' দুটা ইম্পৰ্টেণ্ট মুভমেণ্ট আছে এটা হৈছে নৱ নিৰ্মাণ মুভমেণ্ট গুজৰাটত হৈছিলে তো তোমাৰ তেতিয়া দামবোৰ বাঢ়িছিলে লগতে কৰাপশ্যন হৈছিলে সেইটো এগেইনষ্টত গভৰ্ণমেণ্টৰ এগেইনষ্টত তোমাৰ প্ৰটেষ্ট কৰিছিলে আৰু সেই প্ৰটেষ্টৰ ৰিজাল্টত তোমাৰ গুজৰাটৰ বিধানসভা ডিজলিউশ্যন কৰা হৈছিলে আৰু সেইটো ৰিলেটেড তোমাৰ 1970 যিটো তোমাৰ আন্দোলন হৈছিলে তোমাৰ ইণ্ডিপেণ্ডেঞ্চ আন্দোলন চ' একটা ফুৱেল এটা প্ৰভাইড কৰিলে আৰু ইয়াৰ লগতে বিহাৰ মুভমেণ্ট আৰু সম্পূৰ্ণ ক্ৰান্তি এটা হৈছিলে 1974 বাই জয়প্ৰকাশ নাৰায়ণ য'ত জয়প্ৰকাশ নাৰায়ণে গভৰ্ণমেণ্টে চেঞ্জ নকৰিলে লগতে পলিটিকেল আৰু ছ'চিঅ' ইকনমিক ৰিফৰ্মো আনিছিলে ঠিক এইকেইটা মনত ৰাখিবা তো দুটা মুভমেণ্ট আছে নৱ নিৰ্মাণ মুভমেণ্ট গুজৰাট আৰু তোমাৰ সম্পূৰ্ণ ক্ৰান্তি বিহাৰ এইটো মন কৰিবা বিহাৰৰ ছাইডৰ পৰা উঠিছিলে চ' এতিয়া আমি অসমত যেতিয়া কথা কওঁ 1979 to 1985 বহুত ডাঙৰ আমাৰ ইয়াত হয় প্ৰটেষ্ট হৈছিলে কিহৰ কাৰণে হৈছিলে 1979 যিটো মংগলদৈ লোকসভা আছিল তাত বাই ইলেকশ্যন হৈছিলে তাত মানে বহুত ছাডেনলি মানে ইনফ্লিটেডৰ বহুত আহি গ'ল চ' সেইটো ৰিগাৰ্ডিঙে তোমাৰ ডিমাণ্ড কৰিলে তাৰ আমাৰ অসমীয়া মানুহবোৰে যে আপুনি প্ৰথম ডিটেক্ট কৰক তাৰপিছত ডিলিট কৰক সিহঁতৰ নামবোৰ তাৰপিছত সিহঁতক ডিপৰ্টেশ্যন অফ ফৰেনাৰ্ছ হু এণ্টাৰ আছাম ইলিগেলি তাক পঠিয়াই দিয়ক জব আহিছিলে সিহঁতক আকৌ পঠিয়াই দিয়ক চ' এইবোৰ ক্ষেত্ৰত মেজৰ সেই টাইমত প্ৰটেষ্টত আছিলে তোমাৰ আছু আছিল অল আছাম ষ্টুডেণ্ট ইউনিয়ন লগতে অল আছাম গণ সংগ্ৰাম পৰিষদ AGSP আছিলে ক'ব গ'লে চ' এই টাইম লাইনটো চোৱা 1 জানুৱাৰী 1966লৈকে চব ৰেগুলাৰাইজ আছিলে কিন্তু এই সময়ত কি হ'ল ডিটেকশ্যন আৰু টেম্পৰেৰী ডিছএনফৰ্চমেণ্ট লগতে ডিটেক্ট ডিলিট আৰু এক্সপেল কৰাৰ কথা আহিল আৰু সেইটোৰ পাছত কি হ'ল তোমাৰ আছাম একৰ্ড 15 আগষ্ট 1985ত তাৰ আগত চোৱা এই ডেটটো ছেট কৰা গ'ল যে এইটো এগেইনষ্টতে তোমাৰ আছাম একৰ্ডটো ছেট কৰা হৈছে এজ এ কাট অফ ডেট এইটো মন কৰিবা হ'ব আৰু যদি APSC পাৰ্চপেক্টিভত চাওঁ আমাৰ কাৰণে চবচে ইম্পৰ্টেণ্ট আছে ক্লজ 6 অফ আছাম একৰ্ড য'ত তোমাক কয় প্ৰভাইডছ ফৰ কনষ্টিটিউচনেল legislative and administrative safeguard to protect, preserve and promote the cultural and socio and linguistic identity heritage of Assamese people. One of the most important APSC theme এইবোৰ তোমাৰ পাবা য'ত তুমি APSC prelims আৰু মেইনছত কুৱেশ্যন আহিবই আৰু যদি অসম গণ পৰিষদৰ ওপৰত আমি কথা কওঁ ফৰ্মেশ্যন 1985ত হৈছিল হয় আৰু প্ৰফুল্ল কুমাৰ মহন্ত সেই টাইমত CM আহিছিল যেতিয়া তোমাৰ এইটো চাইন হোৱাৰ পাছত সেইটো মন কৰিবা ঠিক আৰু যদি মই কওঁ যে ষ্টুডেণ্ট প্ৰটেষ্টৰ যদি কনষ্টিটিউচনেল বেচিছটো কওঁ তেনেকুৱা একো ছেপাৰেট ৰাইট টু প্ৰটেষ্ট বুলি নাই হা কিন্তু আৰ্টিকেল 19 কয় যে ৰাইট অফ ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন আৰ্টিকেল 19 ক্লজ 1 সাব ক্লজ A আৰ্টিকেল 19 ক্লজ 1 সাব ক্লজ B কি কয় ৰাইট টু এছেম্বল পিচফুলি উইথ এণ্ড উইথাউট আৰ্মছ এণ্ড এমুনেশ্যন হ'ব নালাগিব এছেম্বল কৰিব পাৰিব আৰু আৰ্টিকেল 19 সাব ক্লজ C ৰাইট টু ফৰ্ম এছ'চিয়েশ্যন অৰ ইউনিয়ন and this subject to reasonable restriction under article 19 clause 2 19 clause 3 19 clause 4 so আমি গম পাওঁ যে আৰ্টিকেল বা ফাণ্ডামেণ্টেল এবছলিউট নহয় চ' এইটো হৈছে যে আমাৰ যিটো ফাণ্ডামেণ্টেল ৰাইট আছে ক'ব গ'লে এটা ৰেষ্ট্ৰিকশ্যনত আহে আমি ফ্ৰীলি এইটো ইউজ কৰিব নোৱাৰোঁ সেইটো মন কৰিবা আৰু মই কৈছোঁ যে ষ্টুডেণ্ট মুভমেণ্ট কিয় ইম্পৰ্টেণ্ট হয় পাৰ্টিচিপেটিভ ডেম'ক্ৰেচি প্ৰমোট কৰে একাউণ্টেবিলিটি মেইনটেইন কৰে ছ'চিয়েল জাষ্টিছ প্ৰমোট কৰে পলিটিকেল ছ'চিয়েলাইজেশ্যন হাৰমনাইজ কৰিব পাৰে আৰু লগতে লিডাৰশ্বিপ ডেভেলপমেণ্ট ৰলো প্লে কৰে আৰু লগতে ফেডাৰেল কনচাৰ্ণবোৰ ৰেজো কৰে এইটো ইম্পৰ্টেণ্ট আছে যদি আমি মেইনছ পাৰ্চপেক্টিভৰ চেলেঞ্জেছ চাওঁ চবচে মষ্ট ইম্পৰ্টেণ্ট এইটো চোৱা মেইনছত এইটো তোমালোকে নিজৰ নোটছ বনাইছা ইয়াত তোমালোকে নোট ডাউন কৰিব পাৰিবা যে চেলেঞ্জেছ কি আছে ৰাইট প্ৰথমটো হৈছে পলিটাইজেশ্যন অফ দ্য কেম্পাছ ভাইলেঞ্চ এণ্ড ভেণ্ডেলিজম একাডেমিক ডিছৰাপশ্যন পলাৰাইজেশ্যন হ'ব পাৰে মিছ ইনফৰ্মেশ্যন ইজ দ্য মষ্ট ইন দিছ এৰা অফ ডিজিটেল ৱৰ্ল্ড যদি ফিলচফিকেলি চাওঁ আমাৰ ডক্টৰ ভীমৰাও আম্বেদকাৰে কৈছে যে এডুকেট এজিটেট এণ্ড অৰ্গেনাইজ মানে পিচফুলি কালেক্টিভ এটা এছাৰশ্যনত পাব লাগে হয় চিমিলাৰলি আৰু এটা পাৰ্চনেলিটি আছে হানা আৰ্ডিতে কৈছে পাৱাৰ থ্ৰু পিপল এক্টিং টুগেডাৰ ইন এ কনচাৰ্ট ইণ্ডিভিজুৱেলি যেতিয়া কনচাৰ্ণ থাকে কালেক্টিভ একশ্যন হ'ব লাগে আৰু লগতে ইনষ্টিটিউচনেল ৰেছপন্সো দিব লাগে চ' এইকেইটা আছে চেলেঞ্জেছ তোমালোকে এই দুটা ফিলচফি কোড কৰিব পাৰিবা মেইনছত তোমালোকৰ এনচাৰটো বহুত ভাল হ'ব আৰু যদি ৱে ফ'ৰ্ড লিখা এইকেইটা কিছুমান 5টা 6টা পইণ্ট আছে ৱে ফ'ৰ্ড তোমালোকে নোট ডাউন কৰিব পাৰিবা আৰু লাষ্টত আমি যদি কনক্লুজন লিখিম মেইনছ ৰিগাৰ্ডিং তো তোমালোকে এটা ব্ৰিফ চামাৰী টাইপত দিব লাগিব যে আমি পাছত এনেকুৱা হৈ গৈছে যেনেকৈ তোমাৰ আছাম এক্সপ্ৰেছ 1979 to 85ৰ ভিতৰত হৈ গৈছে ষ্টুডেণ্ট মবিলাইজেশ্যন হৈছিলে য'ত পাব্লিক পলিচি ফেডাৰেল নেগচিয়েশ্যন ইলেক্ট্ৰেল পলিটিক্সৰ ওপৰত হৈছিলে ডেম'ক্ৰেটিক লেজিটিমেচি কিহৰ ওপৰত ডিপেণ্ড কৰে পিচফুল মেথডৰ ওপৰত মেইনলি ডিপেণ্ড কৰে য'ত মহাত্মা গান্ধীয়ে মেইন প্ৰমোটৰ টাইপতে প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ টাইমত ইউজ কৰিছিল হয় চ' এনেকুৱা টাইপত তোমালোকে
এক্সাম্পল লিখি দিব পাৰিবা য'ত এটা ভাল এনসাৰ হ'ব তোমাৰ মেইনছৰ পাৰ্সপেক্টিভ পৰা সো এই আছিল তোমাৰ আজি এই বাতৰি বিশ্লেষণত ঠিক আমি নেক্সট এটা ভিডিঅ'ত যোন 1 2 3 তাৰিখৰ যেটো ইম্পৰ্টেন্ট আছিল সেইকেইটা বিষয় আমি ডিসকাস কৰিম ধন্যবাদ